নমস্কাৰ বন্ধু-বান্ধৱীসকল, মোৰ অন্যতা ভিতৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহক আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। সকলোৱে গম পাইছে কি বনোৱা হৈছে, বহুত ডেঞ্জাৰ ভেলাঘৰ বনাইছোঁ। চব গাই চাই থাকক, ভিডিঅ'টো স্কিপ নকৰি একেলগে চাই থাকক। সেইটো মেজি কাৰণে গাঁত খান্দিছে। এয়া ইচ, এই ল'ৰাজন অকল মানে যে সেইজন মই নুচুলে একোৱেই নহয়, দেখিছ নাই। এতিয়া আমি মেজি বনোৱাৰ ষ্টাৰ্ট কৰিছোঁ। লাহে লাহেকৈ বেৰ বনোৱা হৈছে আৰু লাহে লাহেকৈ মেজিৰ বনোৱা হৈছে। আৰু এতিয়া যিহেতু ৰাতিপুৱাৰ পৰা কাম লাগি আছোঁ, এয়া এতিয়া চাহ খাই লওঁ। ৰাতিপুৱাৰ পৰা যুজি যুজি এয়া আমাৰ মেজি হৈ গ'ল, এয়া ভেলাঘৰ হৈ গ'ল। ও মাই গড, ভেলাঘৰ
এতিয়া বাই বাই অন্যতা বিদত আকো লগ পাম।